হেল্ল' ফ্ৰেণ্ডছ আজি মঙলবাৰ পঁচিছ তাৰিখ জুনৰ পঁচিছ তাৰিখ আজি আকৌ এটা নতুনকৈ সৰুকৈ ভ্লগ এটা বনাব চেষ্টা কৰিছোঁ মানে এটা সৰু ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ এই ৰেচিপিটো সদায় চবেই বনায়েই থাকে খায়ে থাকে তথাপিতো মই মানে আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব চেষ্টা কৰিছোঁ গতিকে আজি অলপমান খিচিৰি বনাম কাৰণ ৰাতিপুৱাৰ ভাগত আমাৰ এই এটা পৰীক্ষা আছে নটা বজাত যাব লাগে গতিকে ডাঙৰ ডাঙৰ ছোৱালীজনী যাব আৰু সৰু ছোৱালীজনীক ইতিমধ্যে মই স্কুলত পঠাই দিলোঁ তাইক ফ্ৰাইড ৰাইচ বনাই দিলোঁ টিফিনতো ফ্ৰাইড ৰাইচ আৰু বাৰ্বন বিস্কুট দি দিলোঁ তাৰপিছতে এতিয়া মই মানে খিচিৰি বনাম ময়ো যাম বুলি ভাবিছোঁ ঘৰত কাৰণ ঘৰত মানে আমেটিৰ সুতত যিখিনি মচাহাৰা কৰিব লাগে ভাবিছোঁ অহা কাইলৈ হ'ব আজি যিহেতু নটা বজাত ৰাতি শেষ হ'ব আমেটি সুত আমেটি ভাঙি যাব নটা বজাত গতিকে আজি আৰু ৰাতি নহয়তো কালিয়ে হ'ব আমেটিৰ সোঁত সেইকাৰণে কালি আৰু ক'ত তাতে যাব পাৰিম মুছাহাৰ কৰিব পাৰিম সেইকাৰণে আজিয়ে যায় তাতে সেইখিনি অকণমান ৰুমটো মচিম পাৰ্কী একো নকৰোঁ কাৰণ মোৰ মানে প্ৰেছাৰৰ অলপ গণ্ডগোল হৈ আছে নগ'লেও হয় কিন্তু মোৰ মানে অলপ ইচ্ছা গৈছে ঘৰটোৰ ভিতৰত কিমান সোমাই থাকিম অকণমান বাহিৰত যাওঁ মানে সেউজীয়া প্ৰাকৃতিক পৰিৱেশ অলপমান চাওঁ সেই বুলি পেলাই মই মানে তাত যাব ওলাইছোঁ ঘৰটো মুচি থৈ আহিম আৰু যদি সম্ভৱ হয় আপোনালোকক অলপমান শ্বেয়াৰ কৰিম দেখুৱাম পাৰোঁনে নোৱাৰোঁ তাৰপিছত এতিয়া মই মানে খিচিৰি অলপ বনাম সোনকালে যাব লাগে যিহেতু এতিয়া মানে আঠটা বাজিল চাৰে আঠটামানত যাবই লাগিব মই গাটো ধুই আহি মানে একো ফুটা মৰাই নাই তেনে গা ধুই কাপোৰ কানিখিনি মেলি দি উঠাৰ পাছত ভাবিছোঁ এটা সৰুকৈ বনাওঁ কিবা খাদ্য হা মনত পৰিল আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ একেলগে সাধাৰণকৈ বনাম যিহেতু ইমান গৰমত বহুত বেছি মানে সম্ভৱো নহয় গতিকে কুকাৰতে বনাম আৰু খিচিৰিৰ কাৰণে চাউল এয়া চাওক আমাৰ আইজোং চাউল আৰু মুগৰ দালি আৰু মচুৰ দালি চাউল যিমান দিছোঁ দালিও সিমানে দিছোঁ চাউল যদি এক কাপ দিছোঁ দালিও এক কাপ কৰি দি দিছোঁ মুগৰ দালি আৰু মচুৰ দালি মিক্স কৰি দিছোঁ আৰু লগতে ইয়াতে বিলাহী এটা কুটি লৈছোঁ লং ইলাচি ডালচেনি এটা দিছোঁ আৰু তেজপাত আলু এটা দি দিছোঁ যিহেতু মই আৰু একো নবনাওঁ যোৱাকালি ৰাতি বনোৱা আছে পনীৰ বনাইছিলোঁ কাবুলী বুট আৰু পনীৰ সেইখিনি আছে তাৰে অলপ অলপ দি দিম সিহঁতে যদি খাই পিঁয়াজ এটা দিম এতিয়া কুটি সিহঁতে চাই থাকক আৰু এয়া চাওক কুকাৰটো শুকান হৈ গৈছে গতিকে মই তেলটো দিম আৰু এয়া মই টেঙৰ বটলত তেলটো ভৰাই ৰাখিছোঁ মানে ইয়াতে দিলে অলপ ঢালিবৰ কাৰণে সুবিধা হয় ইয়াতে বহুত বেছি তেল নিদিওঁ তাৰপিছত আলুখিনি ভাজিব লাগিব যে সেইকাৰণে মানে অলপমান দিছোঁ বাৰু গোটেই নোহোৱা নহয় আৰু ইফালে মই ইয়াতে চাহৰ পানী বহাই দিছোঁ চাহ খোৱাই নাই এতিয়ালৈকে চাহখিনি একেলগে এইখিনিও হ'ব চাহো খাম তেনেকুৱাকৈয়ে ভাবিছোঁ আৰু আপোনালোকৰ লগত এইখিনি অলপ অলপকৈ শ্বেয়াৰ কৰোঁ তাঁত ফুৰণটো দিব পাৰিলে বহুত ভাল অলপমান মই পাঁচফোৰণো দি দিম ইয়াতে মানে মিঠি গুটিটো আমাৰ চুলি তুলিৰ কাৰণে বহুতেই ভাল সেইকাৰণে মিঠি গুটিটো মই প্ৰত্যেক ৰ'জতে দালি বা চব্জি য'তে হ'লেও ৰুই দিওঁ আৰু এই দুটা একেলগে গোটেইখিনি বস্তু দিয়ে লওঁ এইটো বাগৰিকৈ ষ্টিলৰ চচবিলাক এনেকুৱাই নেকি পিছল বহুত আকৌ আগতে গৈছে আৰু এয়া মিঠি গুটি মিঠি গুটি দুটামান দি দিছোঁ আৰু এইখিনিও দিওঁ একেলগে মোৰ নিমখৰ চুঙাটো প্ৰায় শেষ হৈছে অহা কাইলৈ নিমখ আৰু হালধিৰ চুঙাবিলাক থ'ব লাগে আমাৰ ইয়াতে কাৰণ মেইন মেইন চুৱাবলৈ নিমখৰ টেমাতে গতিকে মই অৱশ্যে পাহৰিও গৈছিলোঁ নিমখ ভৰাব লাগে বুলি সেইকাৰণে মানে নিমখটো এনেকুৱাকৈয়ে থাকিল আৰু ভালেই হ'ল বাৰু কমেই আছে আৰু প্ৰেছাৰৰ কাৰণে অলপ মই নিমখ কমকৈ দিওঁ আৰু ইহঁতেও অলপ কম কমকৈ খাই অভ্যাস হৈছে নিমখ হালধি আছে ভালেখিনিও গতিকে সেইখিনি পেলাই দিব বেয়া লাগে কিন্তু উপায় নাই পেলাবই লাগিব হালধি আৰু নিমখৰ চুঙাটোৱে যিহেতু মেইন খোৱাৰ ক্ষেত্ৰত হয় আৰু অলপ সময় ভাজিলোঁ পানী দি দিছোঁ খালে এনেকুৱাকৈ জলকীয়া লৈ খাব জলকীয়া নিদিওঁ আৰু এয়া লাল চাহ লালচাহৰ কাৰণে অলপমান চাহপাত দিছোঁ এইখনেদি দিলেহে মোৰ বেছি ভাল লাগে বহুত বেছি কঢ়া চাহ বনোৱা নাই পাতলাকৈ বনাইছোঁ চলি হাতে খাই চেনি আৰু মই চেনি নাখাওঁ এনেকুৱাকৈ চাহটো আৰু এয়া চাওক লালচাহত চেকেনি ধৰিব নালাগে চেকেনি নধৰিলেও লালচাহ টোপটকৈ ঠাণ্ডা নহয় পটককৈ আৰু এয়া চাওক গোটেইখিনি চাহপাতটো অলপ পৰি গ'ল আৰু ঠাণ্ডাও নহয় এনেকুৱাকৈ মই লালচাহত চেকেনি প্ৰায় ধৰাই নহয় আৰু ইয়াতে এতিয়া এনেকুৱাকৈ চাহটো বাকী দিম ৰাতিপুৱাৰ চাহ খাওঁ খাওঁ লাগে যিমান গৰম হ'লেও এওঁ জানক থৈ অহাই নাই আৰু এয়া চাহ গোটেইখিনি চাহপাতলত পৰিল গতিকে আৰু চেকেনে ধৰাৰ কোনো প্ৰয়োজনে নাই আৰু এটা বস্তু আছিল এইটো কণ্টা ভাত এইটো বাৰ্বন বিস্কুটৰ টেমাই দিয়া আনিছে হুইচেলটো আহিলে গতিকে তিনি চাৰিটামান হুইছেল দিম চাওকচোন বিস্কুট মই বাৰু এটাকে নাখাওঁ এখনমান খাম কিবা ইহঁতক বাৰু দিওঁ দুখন আছে পেকেটটো বিস্কুটবিলাক চাহত ভিজাই খাইহে বেছি ভাল লাগে হেল্ল' ফ্ৰেণ্ডছ ড্ৰেছপাতি কৰিলোঁ বগা সূতাৰ মেখেলা চাদৰ পিন্ধি ল'লোঁ বহুত গৰম আৰু খিচিৰিটো চাওঁ আহকচোন বাৰু আৰু ইয়াত চাওক খিচিৰিটো ধোঁৱা ওলাইছে অলপমান ঠাণ্ডা হৈছে আৰু এইফালে এইটো ইয়াতে গাখীৰ অলপ গৰম কৰি থৈছোঁ তাৰপিছত এইটো মুগৰ দালিৰ আৰু এইটো হ'ল পনীৰ আৰু ছাগলীব ইয়াতে গৰম কৰি এবাৰ গৰম কৰিলেও গৰম হৈ আছে আৰু মানে এতিয়া গৰম নকৰোঁ মুখত অলপ পাউদাৰ শুহিব লগা হৈ আছে কিন্তু বহুত আহি পালোঁ আমাৰ ঘৰ আৰু এয়া চাওকচোন কিমান জংঘল একদম জংঘলে জংঘল আৰু এছাটি বৰ ধুনীয়া মলায় বতাহ গলিছে বহুত ভাল লাগিছে গাড়ীত আহিছোঁ যদিও মানে এ চি চলাই অহা নাই এনেকৈয়ে আহিছোঁ গৰম লাগে এ চি ক্ষেত্ৰত একদম ফৰ্তি হৈ আছিল এতিয়া মানে বাহিৰত ওলাই বহুত ভাল লাগিছে বহুতে ভাল লাগিছে সেইকাৰণে ভাবিছোঁ আপোনালোকক অলপমান অনুভূতিখিনি কওঁ আছিলো পানীটো নাপাম কিন্তু চাওকচোন বৰ ধুনীয়াকৈ পানীটো ঠিক সময়তে আহিছে এই অহ এহ পানীটো শেষ হৈছে নেকি নে নতুনকৈ আহিহে আছে নাজানো আৰু যিয়ে নহওক ঘৰতো মোচোৱাত পাৰিম চাগে অকণমান মুচি লওঁ বতৰতটো মানে ইমান বেছি ৰ'দ হৈ থকা নাই চাওক আজি আমাৰ মাটিত নতুনকৈ ইলেক্ট্ৰিকৰ পুতি দিলে ভাল লাগিছে আৰু আহোঁতে আমি স্মাৰ্ট পইণ্টত সোমাই আহিছোঁ আইচ ক্ৰীম দুটামান লৈ আহিছোঁ ইহঁত তিনিওজনীৰ কাৰণে এইয়া আজিলৈ ইমানেই এৰিলোঁ আকৌ অন্য এটা